মই তোৰ মাৰ মা মাক হোৱা হলে তুমি লিপিকাৰ সুখ বিচাৰিলা হয় জয়ন্ত ইমান ব্যস্ততাৰ মাজতো আমাৰ কথা বৰ চিন্তা কৰে কিমান যে মিছা ভৰসা কিছুমানকে সঁচা বুলি ভাবি দেউতাই আনন্দ পায় ডুবিব খোজা বেলিৰ পিছত যোৱাতকৈ উদিত সূৰ্যৰ সংগ বেছি লাভদায়ক ৰাজবোৱাৰী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত।